অসমৰ এগৰাকী জনপ্ৰিয় অভিনেত্ৰী তথা আমাৰ সকলোৰে মৰমৰ জানমণি হ'ল শ্যামন্তিকা শৰ্মা। শ্যামন্তিকা শৰ্মা বিবাহপাশত আবদ্ধ হৈছিল কলিকতাৰ নিবাসী তথা নেভি অফিচাৰ সুপ্ৰতিম দাসৰ সৈতে। যদিও বহুতো ৰঙীন সপোন লৈ তেওঁলোক বিবাহপাশত আবদ্ধ হৈছিল, কিন্তু তেওঁলোকৰ এই বিবাহত দেখা গ'ল বহুতো খেলিমেলি। আজি লৈ আহিছোঁ আপোনালোকৰ বাবে এটা নতুন ভিডিঅ'। কিন্তু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে যিসকলে মোৰ চেনেলটো নতুনকৈ চাই আছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তেন্তে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। নয়ন নীলিম আৰু শ্যামন্তিকা শৰ্মাৰ মাজৰ প্ৰেমৰ সম্পৰ্কত যেতিয়া ফাট মেলিল, তেতিয়া শ্যামন্তিকা শৰ্মাই সিদ্ধান্ত ল'লে সুপ্ৰতিম দাসৰ সৈতে বিবাহৰ। আৰু এই সিদ্ধান্তৰ পিছতে তেওঁলোক দুয়োৱে সম্পূৰ্ণ সামাজিক ৰীতি নীতিৰে বিবাহপাশত আবদ্ধ হৈ পৰিল। বিবাহৰ কিছুদিন পিছতে তেওঁলোকৰ মাজত সকলোবোৰ ভালদৰে চলা দেখা গ'ল, কিয়নো শ্যামন্তিকা শৰ্মাই তেওঁৰ স্বামীৰ সৈতে নানা ধৰণৰ ফটো ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰিছিল। কিন্তু বিয়াৰ কিছু বছৰ পিছতে তেওঁলোকৰ সংসাৰলৈ আহিল নানা ধৰণৰ খেলিমেলি। আৰু এই খেলিমেলিৰ বাবে শ্যামন্তিকা শৰ্মাই এটা চৰম সিদ্ধান্তত উপনীত হ'ল। আৰু এই চৰম সিদ্ধান্ত মৰ্মে তেওঁ স্বামীগৃহ এৰি পুনৰ গুৱাহাটীত থকা তেওঁৰ মাতৃগৃহলৈ উভতি আহিল। আৰু ইয়াৰ পিছতে শ্যামন্তিকা শৰ্মাই তেওঁৰ ছ'চিয়েল মিডিয়াত থকা তেওঁৰ স্বামীৰ সৈতে ফটোবোৰ সম্পূৰ্ণ ডিলিট কৰি দিয়ে। যদিও এই বিষয়ত শ্যামন্তিকা শৰ্মাই কোনো স্পষ্টীকৰণ দিয়া নাই, কিন্তু এই কথা স্পষ্ট যে তেওঁলোক দুয়ো বৰ্তমান একেলগে নাথাকে। আজিৰ বাবে ভিডিঅ'টো আছিল ইমানখিনিয়ে। ভিডিঅ'টো চাই কেনে পালে আমাক জনাবলৈ নাপাহৰিব। ধন্যবাদ।